আজি মহাষ্টমী আৰু মহাষ্টমী উপলক্ষে ৰাজ্যৰ লগতে মহানগৰীৰ চৌদিশে উখল মাখল পৰিৱেশ যিহেতু শাৰদীয় দুৰ্গা পূজাৰ বতৰ আৰু মই বৰ্তমান উপস্থিত আছোঁ মহানগৰীৰ ধাৰাপুৰত আৰু ধাৰাপুৰৰ দুৰ্গা পূজা ইতিমধ্যে 106 বছৰ ধৰি লৈছে আৰু মোৰ সহযোগী হিতেশে দেখাব ধাৰাপুৰ দুৰ্গা পূজাৰ পূজা ভাগ এতিয়াও পূজা চলি আছে ৰাতিপুৱাৰ পৰা যি ৰীতি ধৰ্মীয় ৰীতি নীতি নিয়ম অনুসৰি ধাৰাপুৰত পূজা আৰম্ভ হৈছে আৰু ইয়াতে পূজা অৰ্চনা কৰা হৈছে আৰু বিভিন্ন স্থানৰ ভক্ত আহি ইয়াতে ভিৰ কৰা পৰিলক্ষিত হৈছে মা দেৱী দুৰ্গামাৰ আশীষ লৈছে সকলোৱে আৰু যি ধাৰাপুৰ দুৰ্গা পূজাত অজাপালিকে ধৰি ধুলীয়াৰ অজাপালিক আমি কিছু দৃশ্য দেখাম নিউজ18 দৰ্শকক ঢুলীয়া আৰু অজাপালি আমি দেখুৱালোঁ আমি এতিয়া এইবেলি ধাৰাপুৰ দুৰ্গা পূজা কিমান বৰ্ষত ধৰিছে এইবাৰ আমাৰ এইটো 105তম আমাৰ প্ৰায় হেৰি হৈ আছে গতিকে এইবেলি দুৰ্গা পূজাত গতিকে আমি সৰ্বসন্মতিক্ৰমে সৰ্বসমূহ ৰাইজে মিলি আমি বাজেটখন 23 লাখ টকাৰ কৰিছোঁ সেই হিচাপে আমি আয়োজনো কৰিছোঁ আশা ৰাখিছোঁ ৰাইজৰ সঁহাৰি পাই আছোঁ আৰু নিশ্চয় পাম যোৱাকালি আমাৰ মহাসপ্তমী পূজা হৈ গ'ল লগতে সাংস্কৃতিক অনুষ্ঠান বিজ্ঞ লোকসকলক আমি সম্বৰ্ধনা এই অনুষ্ঠানবিলাক হ'ল আৰতি সম্পূৰ্ণ হৈ গ'ল আজি ৰাইজৰ সুখ শান্তিৰ কাৰণে আমি ভগৱানৰ ওচৰত নিশ্চয় আমি প্ৰাৰ্থনা জনাম হয় এনেদৰে পূজা আয়োজন কৰা হৈছে ধাৰাপুৰ দুৰ্গা মন্দিৰ প্ৰাংগণত আৰু আমি সমগ্ৰ দৃশ্য দেখাই আছোঁ ধাৰাপুৰ দুৰ্গা পূজাৰ দৃশ্য